নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আছাম জব নিউজ ইউটিউব চেনেলটোলৈ। এতিয়া অসম চৰকাৰৰ ফালৰ পৰা নতুন জব ভেকেঞ্চি আহি আছে। ইয়াত কেইটা ভেকেঞ্চি আছে আপোনালোকে নিশ্চয় গম পালেই। 5300 কিমানটা ভেকেঞ্চি আছে। ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব, কেনেকৈ অনলাইন এপ্লাই কৰিব আৰু কেতিয়াৰ পৰা অনলাইন এপ্লাই হ'ব, সম্পূৰ্ণ প্ৰচেছ জনাই দিছোঁ। আৰু যিসকলে এতিয়ালৈকে মোৰ ভিডিঅ'টো চোৱা নাই তেওঁলোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক। আৰু ইয়াত আছে ভেকেঞ্চি 5395টা। যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ন'টিফিকেশ্যন বেলটো অল কৰি লওক, যাতে মই যি ভিডিঅ' দিওঁ আপোনালোকে সম্পূৰ্ণভাৱে ন'টিফিকেশ্যনটো পায়। এতিয়া আমি জনাই দিছোঁ পোষ্টৰ বিষয়ে, কেইটানো পদ আছে। yantra ইণ্ডিয়ান লিমিটেড ৰিক্ৰুইটমেণ্ট 2023। ইয়াত আছে 5395টা ভেকেঞ্চি আছে। ইয়াৰ কাৰণে অকল 10 পাছসকলে পাৰিব। ইয়াত কেটেগৰিজ ভেকেঞ্চি কিমান আছে জনাই দিছোঁ। ইয়াত আৰ্টিকল নেমটো হৈছে yantra ইণ্ডিয়া লিমিটেড ৰিক্ৰুইটমেণ্ট 2023। এইটো 24 তাৰিখে এখন ৰিলিজ দিয়া আছে। কেটেগৰিটো হৈছে ৰিক্ৰুইটমেণ্ট। ডিপাৰ্টমেণ্ট নেমটো হৈছে yantra ইণ্ডিয়া লিমিটেড IYL ordnance ফেক্টৰী। জব লোকেশ্যনটো হৈছে ইণ্ডিয়া। তাৰপিছত পোষ্ট নেমটো হৈছে ITI এপাৰেণ্টিক নন ITI এপাৰেণ্টিক। পদ আছে 5395টা। 27 তাৰিখৰ পৰা অনলাইন এপ্লাই আৰম্ভ হ'ব। লাষ্ট ডেটটো আছে 28 মাৰ্চত আছে লাষ্ট ডেট। আৰু বৰ্তমান অনলাইন এপ্লাই চলি আছে, কেনেকৈ অনলাইনটো কৰিব জনাই দিছোঁ। আৰু ইয়াৰ কাৰণে ডকুমেণ্ট ৰিকুৱাৰ্ডটো হৈছে yantra ইণ্ডিয়া লিমিটেড কোম্পানী। ডকুমেণ্টটো হৈছে প্ৰথম আপোনালোকৰ আধাৰ কাৰ্ড লাগিব, পান কাৰ্ড লাগিব। পান কাৰ্ড নহ'লেও হ'ব, আধাৰ কাৰ্ড হ'লেও হ'ব। তাৰপিছত 10 পাছ মাৰ্কশ্বিট লাগিব, ITI চাৰ্টিফিকেট যদি আছে দিব পাৰিব। তাৰপিছত কাষ্ট চাৰ্টিফিকেট লাগিব, ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট লাগিব, পাছপৰ্ট চাইজ ফটো, ইমেইল ID, ফোন নাম্বাৰ। ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰিবৰ বাবে তললৈ স্ক্ৰল কৰিব, মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম, তাৰ পৰা কৰি ল'ব। এই লিংকত ক্লিক কৰিব। এইটো মই লিংকটো এতিয়া খোল খাই গ'ল। এইটো লিংকত আহিব, ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব, নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰক। আৰু সকলোৱে কৰিব বুলি আশা ৰাখিলে ইয়াত নামটো দিব, ফাদাৰ্ছ নেম দিব, মাদাৰ্ছ নেম দিব, তাৰপিছত পোষ্টটো দিব, তাৰপিছত কেটেগৰিটো দিব, তাৰপিছত আপোনালোক PWD কেণ্ডিডেট যদি হয় ইয়াছ, নহ'লে ন'। তাৰপিছত ডেটটো দিব, মান্থটো দিব, ইয়াৰটো দিব, মানে ডেট অফ বাৰ্থ। তাৰপিছত জেণ্ডাৰটো দিব, মেইলটো দিব, তাৰপিছত দিব মোবাইল নাম্বাৰ দিব। ইয়াত চেণ্ড OTPত ক্লিক কৰিব, OTPটো ভেৰিফাই কৰিব। তাৰপিছত আকৌ ইমেইলত OTPত ক্লিক কৰিব, OTPটো ভেৰিফাই কৰিব। কেপচাৰটো ফিল কৰি এইটো টিকটো লগাই এইটো ছাবমিট কৰি দিব।